ফুটৰ এটা ভাল খবৰ নৱবৰ্ষ আহি আছে আৰু এই নৱবৰ্ষৰ সময়তে মোদী চৰকাৰে বা কেন্দ্ৰীয় চৰকাৰে দৰিদ্ৰসকলৰ বাবে আনিছে বিশেষ উপহাৰ খাদ্য সুৰক্ষা আইনৰ অধীনত 80 কোটি জনতাক কেন্দ্ৰীয় চৰকাৰে দিব বিনামূলীয়াকৈ ৰেচন আৰু 35 কিলো কৈ পাব বিনামূলীয়া ৰেচন প্ৰতি মাহে দেখৰ যিসকল দৰিদ্ৰ লোক আছে তেওঁলোকৰ বাবে এয়া মোদী চৰকাৰে নৱবৰ্ষত উপহাৰ হিচাপে দিব বিনামূলীয়াকৈ ৰেচন লাভ কৰিব দেখৰ 80 কোটিতকৈ অধিক জনতাই সবিশেষ লৈ আহিছোঁ এই মুহূৰ্তৰ যেহেতু নৱবৰ্ষ আহি আছে নৱবৰ্ষৰ লগতে মোদী চৰকাৰে নতুন উপহাৰ দিছে দৰিদ্ৰ জনতালৈ নতুন বছৰৰ উপহাৰ কেন্দ্ৰৰ তৰফৰ পৰা 81.35 কোটি দৰিদ্ৰ লোকক দিয়া হ'ব বিনামূলীয়াকৈ ৰেচন এয়া মোদী চৰকাৰৰ তৰফৰ পৰা এক উপহাৰ কেন্দ্ৰীয় মন্ত্ৰী পীয়ূষ গোৱেলে এই কথা ঘোষণা কৰিছে ডাঙৰ ঘোষণা কৰিছে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত দৰিদ্ৰ লোকসকলক মোদী চৰকাৰে প্ৰদান কৰিব বিনামূলীয়াকৈ ৰেচন প্ৰতি মাহে লোকসকলে 35 কিলো খাদ্য শস্য বিনামূলীয়াকৈ লাভ কৰিব আৰু এই আঁচনিৰ বাবে প্ৰতি বছৰে 2 লাখ কোটি টকা খৰচ কৰিব কেন্দ্ৰীয় চৰকাৰে দৰিদ্ৰ জনতালৈ এক ভাল খবৰ বুলি ক'ব লাগিব বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় দৰিদ্ৰ জনতাক লৈ কেন্দ্ৰীয় চৰকাৰে বা মোদী চৰকাৰে বিভিন্ন আঁচনি লৈ আহিছে বিভিন্ন সা সুবিধা প্ৰদান কৰা পৰিলক্ষিত হৈছে কৃষকসকলক PM কিষাণ সন্মান নিধিৰ আঁচনিত বিভিন্ন সুবিধা দিয়া হৈছে সমান্তৰালকৈ এতিয়া ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত এইবাৰ নতুন বছৰত 81.35 কোটি জনতাই লাভ কৰিব বিনামূলীয়া ৰেচন আৰু প্ৰতি মাহে অন্ত্যোদয় আন্না যোজনাৰ অধীনত প্ৰতি মাহে 35 কিলোকৈ খাদ্য লাভ কৰিব বা ৰেচন লাভ কৰিব মোদী চৰকাৰৰ তৰফৰ পৰা মোদী চৰকাৰে দেশৰ যিসকল দৰিদ্ৰ লোক আছে তেওঁলোকৰ বাবে এই সিদ্ধান্ত গ্ৰহণ কৰা পৰিলক্ষিত হৈছে এই পদক্ষেপ গ্ৰহণ কৰিছে নতুন বছৰত 81.35 কোটি দৰিদ্ৰ লোকে পাব বিনামূলীয়াকৈ ৰেচন প্ৰতি মাহে 35 কিলোকৈ 1 কিলো 2 কিলো বা 5 কিলো নহয় 35 কিলোকৈ ৰেচন লাভ কৰিব মোদী চৰকাৰৰ অধীনত ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত দৰিদ্ৰ লোকক প্ৰদান কৰিব বিনামূলীয়াকৈ ৰেচন এয়া মোদী চৰকাৰৰ সিদ্ধান্ত বিভিন্ন সময়ত দেখিবলৈ পোৱা যায় দৰিদ্ৰ লোকসকলে এমুঠি অন্নৰ বাবে তেওঁলোকে হাহাকাৰ কৰিবলগীয়া হয় যাৰ বাবে বিভিন্ন আঁচনি গ্ৰহণ কৰিছে আৰু এইবাৰ ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত 35 কিলোকৈ ৰেচন দিব মোদী চৰকাৰৰ তৰফৰ পৰা আৰু 81.35 কোটি দৰিদ্ৰ লোকে পাব বিনামূলীয়াকৈ ৰেচন কেন্দ্ৰীয় মন্ত্ৰী পীয়ূষ গোৱেলে এই কথা ঘোষণা কৰিছে ৰাষ্ট্ৰীয় খাদ্য সুৰক্ষা আইনৰ অধীনত দৰিদ্ৰ লোকে প্ৰদান কৰিব বিনামূলীয়া ৰেচন যিহেতু দেখিবলৈ পোৱা গৈছে বিভিন্ন সময়ত কেন্দ্ৰীয় চৰকাৰে বিশেষকৈ দৰিদ্ৰসকলৰ সুবিধাৰ্থে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা পৰিলক্ষিত হৈছে তাৰে ভিতৰত নৱবৰ্ষত এয়া কোটি কোটি জনতালৈ মোদী চৰকাৰৰ উপহাৰ মোদী চৰকাৰ